শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিৰ BSc মেডিকেল টেকনলজি আৰু পেৰামেডিকেল কোৰ্ছৰ অনলাইন এপ্লিকেশ্যন ফৰ্ম কেনেকৈ ফিল আপ কৰিব লাগে এই ভিডিঅ'ৰ জৰিয়তে ফুল প্ৰচেছ জনাই দিয়া হ'ব। যদি তোমালোকে এই ভিডিঅ'টো স্কিপ কৰিছা বা কাটি চোৱা তেতিয়াহ'লে তোমালোকৰ এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰোঁতে ভুল হ'ব পাৰে। অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিবলৈ প্ৰথমতে কাম কৰিবা, এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত লিংক পাবা, লিংকত ক্লিক কৰি দিবা। তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহিব। তাৰপিছত কাম কৰিবা, এই পেজৰ তলত যাবা, ইয়াতে লিখা আছে চোৱা অনলাইন এপ্লিকেশ্যন আৰু ইয়াতে ক্লিক হেয়াৰ আছে, এই অপশ্যনত ক্লিক কৰি দিবা। এতিয়া মই এই অপশ্যনত ক্লিক কৰিছো। তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহিছে, ইয়াতে এপ্লিকেশ্যন ফৰ্ম লিখা আছে, ইয়াতে চোৱা এপ্লিকেশ্যন ফৰ্মত এতিয়া মই ক্লিক কৰিছো। তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহিছে। তাৰপিছত চোৱা ইয়াতে নেক্সট এটা অপশ্যন আছে, এই নেক্সট অপশ্যনত ক্লিক কৰি দিবা। তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহিছে। এতিয়া ইম্পৰ্টেণ্ট পইণ্টটো হ'ল ফটো বহুতে ভুলকৈ উঠে। ফটো তোমালোকে বেকগ্ৰাউণ্ড সৈতে ৰাখিবা, এনেকৈ প্লেচ কাৰ্ড ল'বা, ইয়াতে নাম লিখিবা, ইয়াতে তাৰিখ লিখিবা, যেতিয়া উঠিছে সেই তাৰিখটো লিখিবা। আৰু মূৰত টুপি তাৰপিছত চশমা এইবিলাক ইউজ নকৰিবা, কাৰণ তাতে জনাই দিছে। উদাহৰণ দি মই তোমালোকক বুজাই দিছো, এনেকৈ ফটো উঠিবা। চশমা আৰু টুপি কিন্তু ইউজ নকৰিবা। ইয়াতে চোৱা তোমালোকৰ প্ৰথম এই বক্স আছে মেডিকেল টেকনলজি বা পেৰামেডিকেল কোৰ্ছৰ ডিপ্লোমা ডিগ্ৰী যি আছে এটাই হ'ব, জাষ্ট ইয়াতে টিক মাৰ্ক কৰি দিবা। তাৰপিছত চোৱা ইয়াতে কৈছে যে নেম অফ দ্য কেণ্ডিডেট, যিজন ছাত্ৰ বা ছাত্ৰী এপ্লাই কৰিব ইয়াতে সেই ছাত্ৰ বা ছাত্ৰীৰ নাম লিখিব লাগিব। ইয়াতে চোৱা এইটো বক্সত নাম লিখিবা। তাৰপিছত ইয়াতে কি কৈছে ফাদাৰ নেম, মানে দেউতাকৰ নাম এইটো বক্সত লিখিবা। তাৰপিছত ইয়াতে কি কৈছে মাকৰ নাম, এইটো বক্সত মাকৰ নাম লিখিবা। ইয়াতে চোৱা জেণ্ডাৰ কি হয়, ল'ৰা হ'লে মেল, ছোৱালী হ'লে ফিমেল হৈ গ'ল। তাৰপিছত ডেট অফ বাৰ্থ, ইয়াতে নিজৰ জন্মৰ তাৰিখটো এণ্টাৰ কৰি দিবা। তাৰপিছত ইয়াতে কৈছে অট'মেটিক ইয়াতে চনটো আহি যাব, কিমান বছৰ হৈছে, বছৰ কিমান হৈছে তোমাৰ অট'মেটিক ইয়াতে আহি যাব। তাৰপিছত হ'ল কাষ্ট, ইয়াতে চোৱা কাষ্ট কি আছে, জেনেৰেল আছে। যদি জেনেৰেল টিক মাৰ্ক কৰি দিয়ে আৰু এটা অপশ্যন বাঢ়ি যাব, সেইটো হ'ল EWS। যদি তোমালোকৰ EWS চাৰ্টিফিকেট আছে তেতিয়াহ'লে ইয়েছ কৰিবা, আৰু যদি নাই নো টিক মাৰ্ক কৰি দিবা। আৰু যদি OBC MOBC হয় এইটো চিলেক্ট কৰিবা, SC ST হ'লে এইটো কৰিবা, তাৰপিছত ST হ'লে এইটো, যাৰ যিটো হয় এইটো চিলেক্ট কৰি দিবা। তাৰপিছত চোৱা ইয়াতে কৈছে যে TGL হয় নে নাই। যদি TGL কেটেগৰী অৰ্থাৎ T ট্ৰাইবছ অৰ্থাৎ চাহ জনগোষ্ঠীৰ যদি ছাত্ৰ ছাত্ৰী হয় আৰু যদি TGLৰ চাৰ্টিফিকেট আছে তেতিয়াহ'লে ইয়েছ কৰিব, আৰু যদি নাই নো কৰিব। XTGL যদি কেটেগৰী হয় ইয়েছ কৰিব, আৰু যদি নহয় নো টিক মাৰ্ক কৰি দিব। তাৰপিছত চোৱা ইয়াতে কি কৈছে চৰি দিয়া, যদি চৰি দিয়াৰ চাৰ্টিফিকেট আছে ইয়েছ কৰিব, আৰু যদি নাই নো টিক মাৰ্ক কৰি দিব। ফিজিকেল হেণ্ডিকেপ যদি হয় ইয়েছ কৰিব, আৰু যদি নহয় নো টিক মাৰ্ক কৰি দিব। যদি ইয়েছ কৰে দিব্যাংগ কেণ্ডিডেট বা ফিজিকেল হেণ্ডিকেপ তেতিয়াহ'লে পাৰ্চেণ্ট কিমান আছে, যদি 40% বা তাতকৈ বেছি আছে তেতিয়াহ'লে এপ্লিকেশ্যন ফি দিব নালাগে। তাৰপিছত চোৱা ইয়াতে কৈছে ভাৰতৰ নাগৰিক হয় নে নাই, এইটো ইণ্ডিয়ান চিলেক্ট কৰি দিবা। ভাৰতৰ হ'লে ইয়াতে ইণ্ডিয়া চিলেক্ট কৰিব লাগিব। তাৰপিছত ধৰ্ম কি হয়, যাৰ যিটো ধৰ্ম হয় সেই বক্সত টিক মাৰ্ক কৰি দিলেই হ'ল। তাৰপিছত চোৱা ইয়াতে ফিজিকেল আইডেণ্টিফিকেশ্যন মাৰ্ক, এইটো বাধ্যতামূলক নহয়, এইটো এৰি দিব পাৰা, দুটা অপশ্যন আছে। ইয়াতে কি কৈছে যে কাৰোবাৰ হাত ভৰি গালত কাণত কিবা যদি দাগ আছে বা কিবা এটা আইডেণ্টিফিকেশ্যন, মুখত কিবা দাগ আছে, এইবিলাক মানে লিখিব পাৰে। তো এইটো মই এৰি দিম, কাৰণ এইটো বাধ্যতামূলক নহয়। এইটো চোৱা অসমৰ বাসিন্দা হয় নে নাই, যদি হয় ইয়েছ কৰিব, অসমৰ কেণ্ডিডেট ইয়েছ কৰিব, অসমৰ বাহিৰৰ যদি হয় নো কৰিব। তাৰপিছত ইয়াতে লোকেল এড্ৰেছ, ইয়াতে ভিলেজ লিখিবা বা টাউনৰ নাম লিখিবা, তাৰ পোষ্ট অফিচ, 3 নম্বৰত PS, তাৰপিছত ইয়াতে চিটিৰ নাম, তাৰপিছত পিনক'ড, তাৰপিছত ডিষ্ট্ৰিক্ট, ইয়াতে ষ্টেট আসাম চিলেক্ট কৰিবা। তাৰপিছত ইয়াতে কৈছে যে যদি লোকেল এড্ৰেছ কোনটো হ'ব, য'ত মানে বৰ্তমান আছা সেইটো হ'ব লোকেল এড্ৰেছ। আৰু বৰ্তমান এড্ৰেছ য'ত আছে আৰু যদি পাৰ্মানেণ্ট এড্ৰেছটো ডকুমেণ্টছত আছে সেই এড্ৰেছৰ লগত যদি ছেম হয় তেতিয়াহ'লে ইয়াতে টিক মাৰ্ক কৰি দিলে হৈ যাব। আৰু যদি বেলেগ বেলেগ হয়, লোকেল এড্ৰেছ বেলেগ, তেতিয়াহ'লে এইখিনি ফিল আপ কৰি তাৰপিছত পাৰ্মানেণ্ট এড্ৰেছটো ইয়াতে লিখিব লাগিব। তাৰপিছত ইয়াতে STD কোড নালাগে, এইটো বাধ্যতামূলক নহয়। টেলিফোন নম্বৰ অৰ্থাৎ এইটো মোবাইল নাম্বাৰ দিবা। তাৰপিছত হোৱাটছআপ নাম্বাৰ ইয়াতে দিবা। তাৰপিছত ইমেইল ID দিবা। তাৰপিছত চোৱা এক্সাম চেণ্টাৰ গুৱাহাটী, ডিব্ৰুগড়, শিলচৰ, যোৰহাট, বৰপেটা, তেজপুৰ, ডিফু, কোকৰাঝাৰ, লখিমপুৰ, নগাঁও, নলবাৰী, ধুবুৰী, যাৰ যিটো ওচৰত হ'ব সেইটো চিলেক্ট কৰি দিবা। হৈ গ'ল। হৈ যোৱাৰ পিছত তোমালোকৰ কি হ'ব, বৰ্ডৰ নাম লিখিব আহিছে। এতিয়া মানে বৰ্ড কোনটো চিলেক্ট কৰিবা, যদি CBSEৰ পৰা HS পাছ কৰিছা তেতিয়াহ'লে CBSE চিলেক্ট কৰিবা, আৰু যদি অসমৰ বৰ্ডৰ পৰা পাছ কৰিছা, আসাম হাই ছেকেণ্ডেৰী কাউন্সিল বৰ্ডৰ যদি পাছ কৰিছে বা আদাৰ বৰ্ডৰ পৰা পাছ কৰিছে তেতিয়াহ'লে এইটো চিলেক্ট কৰি দিবা। তাৰপিছত কৈছে পাছ কৰিছে নে নাই, HS অলৰেডি ৰিজাল্ট দিছে, তো HS পাছ বুলি টিক মাৰ্ক কৰিছোঁ। তাৰপিছত চোৱা ইয়াতে কৈছে ডেট অফ পাছিং, HS কেতিয়া পাছ কৰিছে সেই
তাৰিখটো তোমালোকে মাৰ্কশ্বিটত পাই যাবা ইয়াতে লিখি দিবা তাৰিখ মান্থ তাৰপিছত ইয়াৰ আছে লিখিবা তাৰপিছত ইয়াতে কৈছে যে এইচএস কোনখন কলেজৰ পৰা পাছ কৰিছে সেই কলেজৰ নামটো এইটো বক্সত দিবা এইটো বক্সত লিখা হৈ গ'ল তাৰপিছত বোৰ্ডৰ নাম ইয়াতে কি কৈছে নেম অফ বোৰ্ড বা ইউনিভাৰ্চিটিৰ নাম লিখিব দিছে ইয়াতে তোমালোকৰ বোৰ্ডৰ নাম কি আছিল সেই বোৰ্ডৰ নাম লিখিবা অসমৰ যেটো বোৰ্ড আছে সেই বোৰ্ডৰ নাম লিখিবা যদি CBSE আছিল যি আছিল ইয়াতে লিখিবা তাৰপিছত ইয়াতে কৈছে যে সাবজেক্টৰ নাম ইংলিশত কিমান আছে 100 মাৰ্কৰ পৰীক্ষা হৈছিল ফিজিক্সত 100 মাৰ্কৰ পৰীক্ষা হৈছিল কেমিষ্ট্ৰিত 100 তাৰ বায়োলজিত 100 এতিয়া চোৱা ইংৰাজী বিষয়ত কিমান নম্বৰ পাইছা মাৰ্ক চেকৰ মানে কিমান নম্বৰ পাইছা 100 মাৰ্কৰ পৰীক্ষা হৈছিল তাৰ ভিতৰত সাপোজ 72 পাইছা তেতিয়াহলে 72 লিখিছো সাপোজ ইয়াতে ফিজিক্সৰ 100 মাৰ্কৰ পৰীক্ষা হৈছিল 85 পাইছো লিখিছো তাৰ পিছত কেমিষ্ট্ৰি কিমান হৈছিল 100 ৰ পৰা মই 80 পাইছো তাৰ পিছত বায়োলজিত কিমান পাইছো 81 পাইছো এনেকৈ মানে উদাহৰণ দি তোমালোকক বুজাই দিছো যিমান পাইছে সিমানেই দে তুমি যিমান নম্বৰ পাইছা সেই নম্বৰ অৰ্থাৎ মাৰ্ক ইয়াতে লিখি দিবা তাৰ পিছত ইয়াতে পাৰ্সেন্ট কিমান হ'ব ইয়াতে 72 হ'ব তাৰ পিছত ইয়াতে 85 হ'ব তাৰ পিছত ইয়াতে 80 হ'ব তাৰ পিছত ইয়াতে 81 হ'ব মানে উদাহৰণ দিছো তোমাৰ যেটো হ'ব হেতুৱে কিন্তু লিখিবা তাৰ পিছত এগ্ৰিগেট পাৰ্সেন্টটো কিহৰ বিচাৰিছে ফিজিক্স কেমিষ্ট্ৰি এণ্ড বায়ো তিনিখন সাবজেক্ট মিলি কিমান নম্বৰ পাইছা এটো লিখিবা চোৱা হিসাব কৰিবা প্ৰথম তিনিটা সাবজেক্টৰ নম্বৰ হিসাব কৰিবা যোগ কৰি তাৰ পিছত কিমান হয় 3 ৰে হৰণ কৰি দিবা মানে পিসিবিৰ পাৰ্সেন্ট হে বিচাৰিছে পিসিবিৰ পাৰ্সেন্ট যিমান হ'ব সেই পাৰ্সেন্টটো ইয়াতে লিখিবা হৈ গল তাৰ পিছত ফটো ইয়াতে ফটো আৰু সিগনেচাৰ আপলোড কৰিবা ফটোৰ সাইজ ইয়াতে দিয়াই আছে হেমতে তোমালোকে আপলোড কৰি দিবা সিগনেচাৰ ইয়াতে দিবা তাৰ পিছত নিজৰ ইচ্ছামতে পাসওয়াৰ্ড বনাবা আকৌ ইয়াতে পাসওয়াৰ্ডটো ৰিএন্টাৰ কৰিবা তাৰ পিছত সাবমিট অপচনত ক্লিক কৰি দিবা আৰু যদি ফটোৰ তোমালোকৰ লাগে যে কেনেকৈ মানে বনাব লাগে ফটোটো সাইজটো মই এতিয়া তোমালোকক ইজি প্ৰসেস জনাই দিম ইয়াতে চোৱা আমাৰ অফিচিয়েল ওয়েবসাইট আছে আসাম জব আপডেটস ইয়াতে মই ভিজিট কৰিছো ইয়াতে তোমালোকে সেই ফটোটো সাইজ মিলাব পাৰিবা এতিয়া মই তোমালোকক জনাম আৰু লিংকটো ভিডিও ডেসক্ৰিপচনত দি দিম তোমালোকে কেনেকৈ কৰিবা এতিয়া মই ইয়াতে দিম ইয়াতে মই এন্টাৰ কৰিছো টুল আৰু ইয়াতে আহিছে চোৱা এতিয়া মই ইয়াটো ক্লোজ কৰিছো ইয়াতে চোৱা ফটো সাইজ মিলাব পৰা ইয়াতে ৰিসাইজ আছে ইয়াতে কি কৈছে ওয়েট বুলি কৈছে না ওয়েটটো কিমান দিব কৈছে ওয়েটটো দিব দিছে ফটোৰ 220 ৰ ভিতৰত হল তো তোমালোকে কি কৰিবা ইয়াতে তোমালোকে 200 দিবা ফটো কেনেকৈ চুজ কৰিবা ইয়াতে চুজ ফাইল আছে অপচন আছে ইয়াতে ক্লিক কৰি তাৰ পিছত ফটো আপলোড কৰি তাৰ পিছত সাপোজ 220 আছে 220 আছে এতিয়া মই কি কৰিম 220 আছে মই 200 লৈ দিম তাৰ পিছত হাইট কিমান আছে হাইট কিমান বিচাৰিছে ইয়াতে লিখা আছে হাইট বিচাৰিছে 320 বিচাৰিছে মই 300 লৈকে দিম দিলু তাৰ পিছত ৰিসাইজ ক্লিক কৰিলো মানে ৰিসাইজ হৈ গল ডাউনলোড হৈছে তাৰ পিছত আপলোড কৰিব পাৰিম তো সিগনেচাৰ সেম হ'ব এনেকৈ তোমালোকে হাইট ওয়েটটো মিলাই লবা তাৰ পিছতে আপলোড হ'ব পাসওয়াৰ্ড বনাই সাবমিট অপচনত ক্লিক কৰিবা তাৰ পিছত কি হ'ব এপ্লিকেশন নম্বৰ পাবা সেই এপ্লিকেশন নম্বৰটো তোমালোকে স্ক্ৰিনশ্বট কৰিবা বা লিখি ৰাখিবা কাৰণ কেতিয়াবা মেছেজ আহোতে দেৰি হয় সেই কাৰণে কৈছো তোমালোকে স্ক্ৰিনশ্বট বা সেভ কৰি ৰাখিবা তাৰ পিছত যেটো পাসওয়াৰ্ড দিবা সেই পাসওয়াৰ্ড দি লগইন কৰি লবা লগইন কৰি তাৰ পিছত তোমালোকে পেমেন্ট অপচন পাবা তাতে তোমালোকে অনলাইন পেমেন্ট কৰিব পাৰিবা এতিয়া কাম কৰা এই ভিডিও ডেসক্ৰিপচন বক্সত লিংক দিছো লিংকত ক্লিক কৰি এপ্লাই কৰা আৰু যদি তোমালোকৰ এন্ট্ৰেন্স পৰীক্ষাৰ কিতাপ লাগে চোৱা ইয়াতে কিতাপ আছে এন্ট্ৰেন্স পৰীক্ষাৰ ফিজিক্স কেমিষ্ট্ৰি বায়োলজি ইংৰাজীৰ সাবজেক্ট মিলি মানে কিতাপ বনোৱা হৈছে এন্ট্ৰেন্স পৰীক্ষাৰ BSc নাৰ্ছিং ডি ফাৰ্ম প্যাৰামেডিকেল কোৰ্সত কামত দিব মানে 6000 তকৈ অধিক প্ৰশ্ন উত্তৰ পাবা মানে দুখন কিতাপ দিয়া হ'ব এই কিতাপখন কিনিলে তোমালোকে হোৱাটছআপত সাপোৰ্ট পাবা মানে যেতিয়ালৈকে এডমিশন প্ৰসেস সম্পূৰ্ণ নহয় তেতিয়ালৈকে তোমালোকক স্টেপ বাই স্টেপ গাইড কৰা হ'ব ইতিমধ্যে বহুতে কিতাপ কিনি সেলফ ষ্টাডি কৰি আছে অনলাইন মক টেষ্ট প্ৰেক্টিস কৰি আছে আৰু যিবিলাক ইম্পৰ্টেন্ট আপডেট হ'ব তোমালোকক মানে হোৱাটছআপৰ গ্ৰুপতে জনাই দিম মানে পৰীক্ষা দিয়াৰ আগতে তোমালোকৰ ফৰ্ম ফিলআপ হ'ব তাৰ পিছত ফৰ্ম ফিলআপ কৰিলে এডমিট কাৰ্ড আহিব এডমিট কাৰ্ড আহিলে কি হ'ব তোমালোকৰ পৰীক্ষা হ'ব পৰীক্ষাত যোৱাৰ আগতে কি কি ডকুমেন্টস লৈ যাব লাগিব যেতিয়া পৰীক্ষা হলত বহিবা কি ডকুমেন্ট চেক কৰিব হেতু জনাই দিম তাৰ পিছত ৰিজাল্ট আহিব জনাই দিম ৰিজাল্টৰ স্কোৰ কাৰ্ড কেনেকৈ ডাউনলোড কৰিব লাগে জনাই দিম তাৰ পিছত কাউন্সেলিং গুৱাহাটীত হ'ব ক'ত হ'ব কেতিয়া হ'ব কি কি প্ৰমাণ পত্ৰ লৈ যাব লাগিব সম্পূৰ্ণ ডিটেইলছ জনাই দিম যদি কিতাপ লোৱা এইখিনি সুবিধা পাবা এতিয়া কাম কৰা ভিডিও ডেসক্ৰিপচন বক্সত লিংক দিছো লিংকত ক্লিক কৰি তোমালোকে এপ্লাই কৰা বৰ্তমান লিংক এক্টিভ আছে
আৰু যদি কিতাপ লাগে যোগাযোগ কৰিবা।